মঙ্গলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ তালাচী অভিযান কোভিড প্ৰটোকল ভংগ কৰাসকলৰ বিৰুদ্ধে কঠোৰ আৰক্ষী সমগ্ৰ ৰাজ্যৰ লগতে দৰং জিলাতো বৃদ্ধি পাইছে এতিয়া কোভিড আক্ৰান্তৰ সংখ্যা ইয়াৰ পাছতো সজাগ সচেতন হোৱা নাই একাংশ লোক উল্লেখযোগ্য যে দৰং জিলাত শনিবাৰৰ দিনটোত 25 জন লোকৰ শৰীৰত ধৰা পৰিছে কোভিড 19ৰ উপস্থিতি সম্প্ৰতি চিকিৎসাধীন হৈ আছে 336 জন কোভিড আক্ৰান্ত ইয়াৰে 100 জন চিকিৎসালয়ত থকাৰ বিপৰীতে 236 জন আক্ৰান্ত ঘৰতেই আছুতীয়াকৈ আছে অধিক জনাব সাংবাদিক নবজ্যোতিয়ে নিশ্চয়কৈ সমগ্ৰ ৰাজ্যৰ লগতে দৰং জিলাতো এতিয়াও বৃদ্ধি পাই আছে কৰোণা আক্ৰান্তৰ সংখ্যা আৰু তেনে সময়তে দেখিবলৈ পাইছে আজি আৰক্ষী কঠোৰ হৈছে যিহেতু দৈনিক জিলাখনত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা তেনে সময়তে আৰক্ষী কঠোৰ হৈছে যাতে কোনো লোকে যি কোভিড যি নিয়ম এই যি এছ অ' পি যেনে ভংগ কৰিব নোৱাৰে আৰু যিসকল লোকে এই এছ অ' পি ভংগ কৰিছে তেওঁলোকক জৰিমনা অবিহা দেখিবলৈ পাইছে কাৰণ ৰমেশে দেখুৱাইছে এয়া মঙ্গলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু মঙ্গলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰা যিসকল বাহনৰ লোক তেওঁলোকক টনটনকৈ পৰীক্ষা কৰিছে যাতে কোনো লোক অপ্ৰয়োজনীয়ভাৱে বাহিৰলৈকে ওলাই নাহে যিসকল লোক আছে তেওঁলোকক জৰিমনা বিহিছে আমি আইনৰ যিখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ মাজত থাকি আমি বিহিত ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে লৈ আছোঁ যিহেতু আংশিক লকডাউন চলি আছে লৌকিক লকডাউন চলি থকাৰ সময়তে আনফালে যি আন্তঃজিলা যাতায়ত সেৱা বন্ধ হৈ আছে এই আংশিক আন্তঃজিলা যাতায়াত বন্ধ হৈ থকাৰ সময়ছোৱাত কিন্তু লোকসকলে কিন্তু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যি সীমান্তৰে যে পাৰ হৈ অহা যোৱা কৰে হয় চাওক একেবাৰে আমাৰ তেনেকুৱাও হৈ থকা নাই যে যিসকলে পাছ লৈ কোনো নিৰ্দিষ্ট বিশেষ জৰুৰী কৰ্তব্য কামত হয়তো তেওঁলোকৰ আন্তঃজিলা পাছ দিছে আৰু আমি তেনেকুৱা পাছ চাই পেলাই আমি তেওঁলোকক যাবলৈ দিছোঁ আৰু যিসকলে তেনে পাছ লৈ পেলাই অহা নাই তেওঁলোকৰ বিৰুদ্ধে আমি আইনৰ ব্যৱস্থা লৈছোঁ আৰু ইতিমধ্যে আমি তেনেকুৱা খুব কম পাইছোঁ যে কোনো পাছ নোহোৱাকৈ ঘূৰি ফুৰিছে সেইটো পোৱা নাই ৰাইজো সচেতন হৈছে সজাগ হৈছে এইটো এটা বৰ ভাল কথা আৰু সজাগ হ'বলৈ কওঁ মই আহ্বান কৰোঁ আৰু সচেতন হ'বলৈ মই আহ্বান জনাওঁ সচেতন হ'বৰ কাৰণে আহ্বান জনাইছে সকলোকে যাতে যি কোভিডৰ যি নীতি নিৰ্দেশনা চৰকাৰৰ ফালৰ পৰা দিয়া আছে সেই নীতি নিৰ্দেশনা যাতে কোনো উলংঘা নকৰে কাৰণ জিলাখনত দৈনিক বৃদ্ধি পাই আছে আৰু আক্ৰান্তৰ সংখ্যা আৰু যিহেতু আৰক্ষী কঠোৰ হৈছে প্ৰতিটো মুহূৰ্তত প্ৰতিখন বাহনক পৰীক্ষা কৰি যাতে কোনো লোক অনায়াসত বিনা কাৰণত ওলাই নাহে হয় আমি এতিয়াতো কোভিড প্ৰটকল হিচাপে আমি যিখিনি মানুহ আপোনাৰ বিনা কামত ঘূৰি ফুৰিছে তেওঁলোক আমি কঠোৰভাৱে আমি তেওঁলোকক নিৰীক্ষণ কৰা হৈছে আৰু যিখিনি বিশেষকৈ আপোনাৰ মেডিকেল পাৰ্পাছত আহিছে বা কোনোবা চিকিৎসালয়ত গৈছে বা মেডিকেলৰ কিছুমান কৰ্মচাৰী আছে তেনেকুৱা লোক হয়তো কৰ্তব্যৰ পৰা আহোঁতে দেৰি হয় সেইখিনি আমি তেওঁলোকক কনচিডাৰ কৰি যাবলৈ দিয়া হৈছে সকলোকে কিন্তু দেখিবলৈ গৈছে যে আংশিক লকডাউন কিন্তু মনা নাই কিছু ক্ষেত্ৰত হৈছে কিন্তু আমি যিমান পাৰিছোঁ আমি কঠোৰ হৈছোঁ আৰু তেওঁলোক আমি কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিছোঁ কঠোৰ হৈছে আৰক্ষী কাৰণ যাতে এই যি আক্ৰান্তৰ সংখ্যা যাতে বৃদ্ধি নাপায় তাৰ কাৰণে আৰক্ষী কঠোৰ হৈছে